অখিল গগৈৰ বিৰুদ্ধে পুনৰ চলিব এন আই এৰ গোচৰ। অখিল গগৈ আৰু আন তিনি সতীৰ্থৰ বিৰুদ্ধে চলিব এই গোচৰ। মাওবাদী কা আন্দোলনৰ গোচৰত ৰেহাই নাপালে অখিল গগৈয়ে। আজি এন আই আৰ আদালতত আছিল চূড়ান্ত ৰায় সন্দৰ্ভত। অখিল গগৈ হাজিৰ হৈছিলে, লগতে ধৈৰ্য কোঁৱৰ, বিতু সোণমাল, মানস কোঁৱৰ আটাইকেইগৰাকী হাজিৰ হৈছিল আৰু চূড়ান্ত ৰায় দিয়াৰ কথা আছিলে। আৰু সেই অনুযায়ীয়ে আজি অখিল গগৈসহ আন কেইজনো গৈ উপস্থিত হৈছিল কিছু সময় পূৰ্বে। আৰু তাৰ পাছতে এই সন্দৰ্ভত ৰায় দিয়ে এন আই আৰ আদালতে, যদিও এই ৰায় বিশেষ সুখকৰ নাছিল অখিল গগৈৰ বাবে। সেই কথা ইতিমধ্যে অখিল গগৈ নিজেই কৈছে। আৰু লগতে এই আটাই অখিল গগৈসহ তিনি সতীৰ্থৰ বিৰুদ্ধে গোচৰ চলি থাকিব। মাওবাদী কা আন্দোলনৰ যি গোচৰ, সেই গোচৰ চলি থাকিব। ৰেহাই নাপালে অখিল গগৈ এই গোচৰৰ পৰা। আজি এন আই আৰ আদালতত হাজিৰ হোৱাৰ পাছত এই ৰায় দিয়ে আদালতে, আৰু তাৰ পাছতে অখিল গগৈয়ে ওলাই আহি ইতিমধ্যে মন্তব্য কৰিছিল সাংবাদিকৰ সন্মুখত। আমি শুনাব বিচাৰিছোঁ পুনৰবাৰ কি কৈছিল অখিল গগৈ। ভাল নহয়, আপোনালোকে সকলোৱে গম পাইছে যে আমাৰ ওপৰত এতিয়াও ইউ এ পি এ 18 এইটো ৰাখি দিলে, অৰ্থাৎ কনস্পিৰেচি, সেইটো ৰাখি দিলে আমাৰ ওপৰত। মানে আপোনাৰ আমি ষড়যন্ত্ৰ কৰা বুলি যিটো সেইটো ৰাখি দিলে, আৰু আই পি চি 120B সেইটোতো আকৌ ষড়যন্ত্ৰ কৰাই সেইটো ৰাখি দিলে। আৰু ৰায়টিং, দুটা জনগোষ্ঠীৰ মাজত, দুটা গ্ৰুপৰ মাজত কাজিয়া লগাবলৈ চেষ্টা কৰা বুলি 153A আৰু 153B এই দুইটা ৰাখি দিলে। খালি ভাল এটাই যে টেৰৰিষ্ট অৰ্গেনাইজেশ্যনৰ লগত জড়িত নাই বুলি, মানে UAPA 39 টেৰৰিষ্ট অৰ্গেনাইজেশ্যনৰ লগত জড়িত থকা বুলি থাকিলে মানে এইটো দিয়ে, সেইটো নাই বুলি ইয়াত দিছে। আৰু ৰাষ্ট্ৰদ্ৰোহ নহয় বুলি দিছে 124A, আমি ৰাষ্ট্ৰদ্ৰোহী নহয় আৰু আমি কোনো টেৰৰিষ্ট অৰ্গেনাইজেশ্যনত জড়িত নাই সেইবুলি ৰায় দিছে। কিন্তু সেই কা আন্দোলনত ষড়যন্ত্ৰ কৰিছিলোঁ, কা আন্দোলনত আমি বহুতে লগ লাগি ষড়যন্ত্ৰ কৰিছিলোঁ সেইবুলি ইয়াৰ ধাৰাকেইটা ৰাখিছে। আৰু কা আন্দোলনত ষড়যন্ত্ৰ কৰি আমি দুটা গ্ৰুপৰ মাজত কাজিয়া লগাবলৈ চেষ্টা কৰিছিলোঁ বুলি ইয়াতে আজি আমাক, আমাৰ ওপৰত চাৰ্জ ফ্ৰেম বা আমাৰ ওপৰত আজি গোচৰ জাপি দিছে। মই যাওঁতেই কৈ গৈছিলোঁ আপোনালোকক যে চৰকাৰ বিৰোধিতা একেবাৰে সহজ নহয়। ৰাষ্ট্ৰৰ অত্যাচাৰী কামবিলাকৰ বিৰোধিতা কৰাটো বহুত কঠোৰ কাম, কঠিন কাম, যাক ভাৰী বুলি কোৱা হয়, বহুত ভাৰী কাম হয়, কঠোৰ কাম হয়। আজিৰ গোচৰটোৱে অন্ততঃ এটা বস্তু প্ৰমাণ কৰি দিলে যে চৰকাৰ আমাৰ বিৰুদ্ধে লাগি আছে, কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰ আমাৰ বিৰুদ্ধে আগতকৈ বেছি সক্ৰিয়। কাৰণ কোৰ্টেতো আমাক ৰেহাই দি দিছিলে, আপোনালোকে সকলোৱে জানে কোৰ্টে আমাক ৰেহাই দি দিছিলে। এইখন কোৰ্টে আমাক কৈছিলে যে আমাৰ ওপৰত থকা গোচৰ একেবাৰে ভুৱা গোচৰ আৰু এই গোচৰ চলিব নোৱাৰে, কোৰ্টত চলিবলগীয়া গোচৰেই নহয়। এতিয়া আকৌ এইটো চলিব লাগে বুলি চৰকাৰৰ হেঁচাত, চৰকাৰে কৰা বাৰম্বাৰ প্ৰেছাৰৰ কাৰণে, সুপ্ৰিম কোৰ্টত, হাইকোৰ্টত, এতিয়া এই কোৰ্টত কৰা হেঁচাৰ কাৰণে এনেকুৱা ধৰণৰ ঘটনা ঘটিছে। আৰু আটাইতকৈ ডাঙৰ কথা আপোনালোকে চাগে জানে, দুখৰ বিষয়, ইয়াৰ আগৰ যিজন জাজে, সন্মানীয় ন্যায়াধীশে আমাক ন্যায়মুক্ত, মানে আমাক অপৰাধমুক্ত বুলি ঘোষণা কৰি দিছিলে, মানে আমাক একুইটেল দিছিলে, আমাক চাৰ্জ ফ্ৰেম নকৰিছিলে, তেখেত সঠিক ৰায় দিয়াৰ কাৰণে এতিয়া পৰ্যন্ত হাইকোৰ্টলৈ যাব পৰা নাই। তেখেতে ন্যায়ৰ পক্ষ লোৱাৰ কাৰণে, জাষ্টিচ দিয়াৰ কাৰণে, সঁচা আইনৰ পক্ষত থিয় হোৱাৰ কাৰণে তেখেতে এতিয়ালৈকে হাইকোৰ্টলৈ যাব পৰা নাই। বৰ দুৰ্ভাগ্যজনক ঘটনা। গতিকে চৰকাৰৰ প্ৰেছাৰত
সরকারের প্রেসারত আমি আকো এই এনআইএ কোর্টলে আহি থাকিব লাগিব। অবশ্যই আমি গ্রেপ্তার সেপ্তার একো নহও এতিয়া কেস শেষ নোহালেকে, কারণ আমাক সুপ্রিম কোর্টে মোক আপনাদের জানে যে কেসটা শেষ নোহা পর্যন্ত রায় নিদিয়া পর্যন্ত মোক গ্রেপ্তার